এয়া আকাশবাণী গুৱাহাটী। পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে প্ৰস্তাৱিত নাগৰিকত্ব সংশোধনী বিধেয়কত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। বিধেয়কখন সংসদত উত্থাপন কৰাৰ সময়ত বিজেপিৰ সকলো সাংসদক সদনত উপস্থিত থাকিবলৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আহ্বান। কেন্দ্ৰীয় চৰকাৰে এইবাৰ সম্পূৰ্ণ পৃথক দৃষ্টিভংগীৰে নাগৰিকত্ব সংশোধনী বিধেয়কখন যুগুত কৰাৰ প্ৰয়াস চলাইছে বুলি মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ মন্তব্য। অসমত NRCত নাম অন্তৰ্ভুক্ত নোহোৱা কোনো লোকৰ বাবে নাগালেণ্ডৰ ভূমিত ডিটেনচন শিবিৰ স্থাপন কৰা হোৱা নাই বুলি কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰীৰ ৰাজ্যসভাত ঘোষণা। মণিপুৰ ৰাজ্যিক লোকসেৱা আয়োগৰ পৰীক্ষাত হোৱা অনিয়মৰ সংক্ৰান্তত মণিপুৰ চৰকাৰৰ দ্বাৰা লোকসেৱাৰ অধীনৰ 82 বিষয়াক বৰ্খাস্ত। আৰু নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত ত্ৰয়োদশ ছাব গেমছৰ টাইকোৱাণ্ডো শাখাত অসমৰ প্ৰতিযোগীৰ 3টা সোণৰ পদককে ধৰি মুঠ 6টা পদক অৰ্জন। কেন্দ্ৰীয় মন্ত্ৰীসভাই কালি প্ৰস্তাৱিত নাগৰিকত্ব সংশোধনী বিধেয়কত অনুমোদন জনাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত মন্ত্ৰীসভাৰ বৈঠকত এই বিধেয়কখনত অনুমোদন জনোৱা হৈছে। এই বৈঠকৰ পাছত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কৈছে যে এই বিধেয়কখনে ভাৰতীয় লোকসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিব আৰু অতি সোনকালে সংসদত ইয়াক উত্থাপন কৰা হ'ব। আনহাতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিধেয়কখন সংসদত উত্থাপন কৰাৰ সময়ত ভাৰতীয় জনতা পাৰ্টীৰ সকলো সাংসদক সদনত উপস্থিত থাকিবলৈ আহ্বান জনাইছে। তেওঁ বিধেয়কখন অতি গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰিছে। উল্লেখযোগ্য যে এইবাৰ নাগৰিকত্ব সংশোধনী বিধেয়কত কিছু সংশোধন ঘটোৱা হৈছে বুলি ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছে। উল্লেখযোগ্য যে বিধেয়কখনে 1955 নাগৰিকত্ব আইনৰ সংশোধন ঘটাই আফগানিস্তান, বাংলাদেশ আৰু পাকিস্তানৰ হিন্দু, শিখ, বৌদ্ধ, জৈন, পাৰ্চিক আৰু খ্ৰীষ্টান সম্প্ৰদায়ৰ লোকক ভাৰতৰ নাগৰিকত্ব দিয়াৰ ব্যৱস্থা কৰিব। ইয়াৰ দ্বাৰা নাগৰিকত্ব লাভৰ ক্ষেত্ৰত থকা 11 সময়সীমা এই 6টা নিৰ্দিষ্ট সম্প্ৰদায়ৰ লোকৰ বাবে 6 হ্ৰাস কৰা হ'ব। ইফালে এই বিধেয়ক সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ বৈঠকৰ পাছত পৰহি মাজনিশালৈকে সৰু অসম ছাত্ৰ সন্থাকে ধৰি মুঠ 9টা সংগঠনৰ প্ৰতিনিধি আলোচনাত মিলিত হয়। বৈঠকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী তথা নেডাৰ অধ্যক্ষ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত আছিল। বৈঠকৰ পাছত আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যৰ লগতে প্ৰায়বোৰ সংগঠনৰ নেতৃত্বই বিধেয়কখন কোনো কাৰণতে গ্ৰহণ কৰা নহ'ব বুলি মন্তব্য কৰিছে। ইফালে ৰাজ্যৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নতুন দিল্লীত প্ৰকাশ কৰা মতে অহা 10 ডিচেম্বৰৰ ভিতৰত বিধেয়কখন সংসদত গৃহীত হোৱাৰ সম্ভাৱনা আছে। মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কৈছে যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত 3 মাহত 150 দল, সংগঠন আৰু 600 অধিক ব্যক্তিৰ সৈতে আলোচনা কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ সংস্কৃতি আৰু ঐতিহ্য সুৰক্ষিত হৈ থাকিব বুলি তেওঁ মন্তব্য কৰে। কেন্দ্ৰীয় মন্ত্ৰীসভাই অনুসূচিত জাতি আৰু জনজাতিৰ বাবে লোকসভা আৰু ৰাজ্য বিধানসভাসমূহত থকা সংৰক্ষণ ব্যৱস্থাৰ সময়সীমা পৰৱৰ্তী 10 বাবে বৃদ্ধি কৰিছে। এই সময়সীমা অহা বছৰ 25 জানুৱাৰীত অন্ত কৰাৰ কথা আছিল। মন্ত্ৰীসভাই লগতে কেন্দ্ৰীয় সংস্কৃত বিশ্ববিদ্যালয় সম্পৰ্কীয় বিধেয়কতো অনুমোদন জনাইছে। এই বিধেয়কৰ অধীনত 3খন সংস্কৃত শিক্ষানুষ্ঠানক কেন্দ্ৰীয় বিশ্ববিদ্যালয়লৈ উন্নীত কৰাৰ বাবে প্ৰস্তাৱ আগবঢ়োৱা হৈছে। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড কে চাংমাই কৈছে যে কেন্দ্ৰীয় চৰকাৰে এইবাৰ সম্পূৰ্ণ পৃথক দৃষ্টিভংগীৰে নাগৰিকত্ব সংশোধনী বিধেয়কখন যুগুত কৰাৰ প্ৰয়াস কৰিছে। শ্ৰীচাংমাই কৈছে যে যোৱাবাৰ নাগৰিকত্ব সংশোধনী বিধেয়কখন সংসদত উত্থাপন কৰাৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলৰ সৈতে কোনো ধৰণৰ আলোচনা কৰা নাছিল। কিন্তু এইবাৰ সম্পূৰ্ণ পৃথক দৃষ্টিভংগীৰে কেন্দ্ৰীয় চৰকাৰে অঞ্চলটোৰ ৰাজনৈতিক নেতৃত্বৰ লগতে বিভিন্ন দল সংগঠনৰ সৈতে আলোচনা কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে 100 অধিক দল সংগঠনৰ সৈতে আলোচনা কৰিছে বুলি উল্লেখ কৰি তেওঁ কৈছে যে কেৱল মেঘালয়ৰে 23টা দল সংগঠনৰ সৈতে গৃহমন্ত্ৰীগৰাকী বৈঠকত মিলিত হয়। এই আলোচনাবোৰত খিলঞ্জীয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ বিষয়টো বাৰে বাৰে উত্থাপন কৰা হৈছে বুলিও চাংমাই জানিবলৈ দিছে। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ে কৈছে যে ধৰ্মৰ ভিত্তিত দেশত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী যুগুত কৰাৰ বাবে কোনো ধৰণৰ পৰিকল্পনা নাই। কালি ৰাজ্যসভাত এটা প্ৰশ্নৰ লিখিত উত্তৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই কথা জানিবলৈ দিয়ে।
নাগালেণ্ডত কোনো ডিটেনশ্যন শিবিৰ স্থাপন কৰা হৈছে নেকি বুলি সোধা এটা প্ৰশ্নৰ উত্তৰত তেওঁ কৈছে যে অসমত NRCত নাম অন্তৰ্ভুক্ত নোহোৱা কোনো লোকৰ বাবে নাগালেণ্ডৰ ভূমিত ডিটেনশ্যন শিবিৰ স্থাপন কৰা হোৱা নাই। তেওঁ কৈছে যে অসম চৰকাৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ অধীনত বাংলাদেশৰ সীমান্তৱৰ্তী কেইখনমান জিলাৰ জনসংখ্যাৰ পুনৰ পৰীক্ষণ কৰিব বিচাৰিছিল যদিও সৰ্বোচ্চ ন্যায়ালয়ে তাৰ বাবে অনুমতি প্ৰদান কৰা নাছিল। তেওঁ কৈছে যে NRCত নাম অন্তৰ্ভুক্ত নোহোৱা লোকসকলে 120 দিনৰ ভিতৰতে বিদেশী ন্যায়াধীকৰণত আবেদন জনাব লাগিব। উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও অলপতে ঘোষণা কৰিছিল যে সমগ্ৰ দেশজুৰি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী যুগুত কৰা হ'ব আৰু ধৰ্মৰ ভিত্তিত কোনো লোক NRCৰ পৰা বঞ্চিত হ'বলগীয়া নহয়। মণিপুৰ চৰকাৰে 2016 চনত অনুষ্ঠিত ৰাজ্যিক লোকসেৱা আয়োগৰ পৰীক্ষাত হোৱা অনিয়ম সংক্ৰান্তত 82 বিষয়াক বৰ্খাস্ত কৰিছে। ৰাজ্যখনৰ কৰ্মচাৰী আৰু প্ৰশাসনীয় সংস্কাৰ বিভাগে ইতিমধ্যে এই বিষয়াসকলক বৰ্খাস্ত কৰাৰ বাবে নিৰ্দেশ জাৰি কৰিছে। উচ্চতম ন্যায়ালয়ে যোৱা 22 নৱেম্বৰত দিয়া ৰায়ৰ ভিত্তিত 2017 চনৰ 18 এপ্ৰিলত জাৰি কৰা নিযুক্তি পত্ৰসমূহ বাতিল কৰা হৈছে। উল্লেখযোগ্য যে 2016 চনত মণিপুৰ লোকসেৱা আয়োগৰ মূল পৰীক্ষাত অকৃতকাৰ্য একাংশ প্ৰাৰ্থীয়ে মণিপুৰ উচ্চ ন্যায়ালয়ত এই পৰীক্ষাত অনিয়ম হোৱা বুলি অভিযোগ দাখিল কৰিছিল আৰু ইয়াৰ পাছতে এই 82 বিষয়াক বৰ্খাস্ত কৰা হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এপসমূহ অৱলোকন পুলক গগৈৰ পৰা। কেন্দ্ৰীয় কেবিনেটে নাগৰিকত্ব সংশোধনী বিধেয়কত অনুমোদন জনোৱাৰ বাতৰিৰ লগতে ৰাজ্যৰ বিভিন্ন দল সংগঠনে ইয়াৰ বিৰোধিতা কৰাৰ বাতৰিক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে ভিন ভিন শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে কেবত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ, অসমীয়া প্ৰতিদিন কাকতে জাতিধ্বংসী বিধেয়কলৈ কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন শীৰ্ষক বাতৰিটোৰ লগতে দিল্লীত কেবদাহেৰে জাতীয় সংগঠনৰ প্ৰতিবাদৰ বাতৰিটো প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আনহাতে দৈনিক জনভূমি কাকতৰ শিৰোনাম উত্তৰ পূবৰ দল সংগঠনৰ ধাৰাবাহিক প্ৰতিবাদক আওকাণ, জাতিধ্বংসী কেবত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন, দৈনিক অগ্ৰদূত কাকতে সংসদলৈ প্ৰস্তুত নাগৰিকত্ব বিধেয়ক শিৰোনামেৰে বাতৰি প্ৰকাশ কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ অগপত বিদ্ৰোহৰ আগজাননী শীৰ্ষক এটা বাতৰি আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি এক চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত ত্ৰয়োদশ ছাব গেমছত ভাৰতৰ প্ৰতিযোগী টাইকোৱাণ্ডো শাখাত 3টা সোণৰ পদককে ধৰি মুঠ 6টা পদক অৰ্জন কৰিছে। মহিলাৰ 73 কিলোগ্ৰাম উৰ্ধৰ শাখাত অসমৰ ৰুদালী বৰুৱা, 53 কিলোগ্ৰাম অনুৰ্ধৰ শাখাত লতিকা ভাণ্ডাৰী আৰু পুৰুষৰ 74 কিলোগ্ৰাম অনুৰ্ধৰ শাখাত জাৰ্নেল সিঙে সোণৰ পদক অৰ্জন কৰে। আনহাতে পুৰুষৰ 62 আৰু 63 কিলোগ্ৰাম শাখাত গঞ্জুত আৰু সৌৰভে ৰূপৰ পদক লাভ কৰাৰ বিপৰীতে 86 কিলোগ্ৰাম উৰ্ধৰ শাখাত চেতনা ইনামদাৰে ব্ৰঞ্জৰ পদক লাভ কৰে। কামৰূপ জিলাৰ বকুৰ চুকুনিয়াপাৰাৰ সমীপত যোৱা নিশা সংঘটিত এটা পথ দুৰ্ঘটনাত এজন লোক নিহত আৰু আন এজন আহত হৈছে। নিহত লোকজনক বিশ্বজিৎ অধিকাৰী বুলি চিনাক্ত কৰা হৈছে। কামৰূপ জিলাৰ ৰঙিয়া চহৰ নিবাসী সৰ্বৰাহী ব্যক্তি মুস্তাক হুছেইনৰ যোৱা নিশা কলকাতাৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 60 বছৰ। আনহাতে ৰঙিয়াৰ ঢেপাৰগাঁও নিবাসী চাহিদা বিবিৰ আজি পুৱতি নিশাত দেহাৱসান ঘটিছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 75 বছৰ। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ফৰকাল হৈ থাকি পুৱা গধূলি ঘন কুঁৱলী পৰিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 27 ডিগ্ৰী আৰু সৰ্বনিম্ন 13 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান সুৰতে আকৌ পঢ়ি দিছো। প্ৰস্তাৱিত নাগৰিকত্ব সংশোধনী বিধেয়কত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। বিধেয়কখন সংসদত উত্থাপন কৰাৰ সময়ত বিজেপিৰ সকলো সাংসদক সদনত উপস্থিত থাকিবলৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আহ্বান। কেন্দ্ৰীয় চৰকাৰে এইবাৰ সম্পূৰ্ণ পৃথক দৃষ্টিভংগীৰে নাগৰিকত্ব সংশোধনী বিধেয়কখন যুগুত কৰাৰ প্ৰয়াস চলাইছে বুলি মেঘালয়ৰ মুখ্যমন্ত্ৰী কন্নাড চাংমাৰ মন্তব্য। অসমত NRCত নাম অন্তৰ্ভুক্ত নোহোৱা কোনো লোকৰ বাবে নাগালেণ্ডৰ ভূমিত ডিটেনশ্যন শিবিৰ স্থাপন কৰা হোৱা নাই বুলি কেন্দ্ৰীয় গৃহৰ ৰাজ্যমন্ত্ৰী ৰাজ্যবাদ ঘোষণা। মণিপুৰ ৰাজ্যিক লোকসেৱা আয়োগৰ পৰীক্ষাত হোৱা অনিয়ম সংক্ৰান্তত মণিপুৰ চৰকাৰৰ 82 বিষয়াক বৰ্খাস্ত আৰু নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত ত্ৰয়োদশ ছাব গেমছৰ টাইকোৱাণ্ডো শাখাত ভাৰতৰ প্ৰতিযোগী 3টা সোণৰ পদককে ধৰি 6টা পদক অৰ্জন। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।